ধেমাজিত G20 ৰাষ্ট্ৰীয় শিক্ষানীতি 2020 আৰু নিপুণ অসমৰ পটভূমিত জিলা পৰ্যায়ৰ এদিনীয়া কৰ্মশালা অনুষ্ঠিত। ধেমাজি জিলা শিক্ষা বিভাগ আৰু সমগ্র শিক্ষা ধেমাজিৰ উদ্যোগত G20 ৰাষ্ট্ৰীয় শিক্ষানীতি 2020 আৰু নিপুণ অসমৰ পটভূমিত সোমবাৰে ধেমাজি মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত এদিনীয়া কাৰ্যসূচীৰে জিলা পৰ্যায়ৰ এখনি কৰ্মশালা অনুষ্ঠিত হয়। কাৰ্যসূচীৰ আৰম্ভণিতে খণ্ড পৰ্যায়ৰ বিষয়াসকলৰ লগতে শিক্ষক, ছাত্ৰ ছাত্ৰীৰ অভিভাৱক আৰু অতিথিসকলৰ উপস্থিতিত G20 ৰাষ্ট্ৰীয় শিক্ষানীতি 2020 আৰু নিপুণ অসমৰ অধীনত ৰূপায়িত হৈ থকা বুনিয়াদী স্বাক্ষৰতা আৰু সাংখ্যিকতা অভিযান সম্পৰ্কে এটি সজাগতা ৰেলী উলিওৱা হয়। পুৱা 10:30 বজাত ধেমাজি কলেজিয়েট মধ্যাংগ্ৰাজী বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ দ্বাৰা পৰিৱেশিত সমবেত সংগীতেৰে কৰ্মশালাখনি শুভাৰম্ভ কৰা হয়। কৰ্মশালাৰ আদৰণি ভাষণ দিয়ে ধেমাজি বিদ্যালয়সমূহৰ পৰিদৰ্শক তথা জিলা প্ৰাথমিক শিক্ষা বিষয়া কবিতা ডেকাই। আমাৰ আচলতে এটা মিছন আছে, নিপুণ অসম মিছন বুলি কয়, নিপুণ অসম অভিযান। সেই অভিযানৰ অন্তৰ্গত আমাৰ 3 বছৰৰ পৰা 8 বছৰৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ যি পঠন বা তেওঁলোকৰ আখৰ লিখাৰ যি দক্ষতা আৰু সংখ্যাজ্ঞানৰ দক্ষতা, এইখিনি বঢ়াবৰ কাৰণে চৰকাৰৰ যি এটা অভিযান, সেই অভিযানৰ অন্তৰ্গত আচলতে আমাক এটা পষেকজোৰা এক্টিভিটি দিয়া হৈছিলে, যাক জনভাগিদাৰী বুলি কোৱা হৈছে। 1 জুনৰ পৰা 15 জুনৰ ভিতৰত এই কাৰ্যসূচী আমি ৰূপায়িত কৰি আছোঁ। এই কাৰ্যসূচীত আমি বিভিন্ন জিলাৰ কাৰণে বেলেগ বেলেগ কাৰ্যসূচী আছিলে। আমাৰ ধেমাজি জিলাৰ কাৰণে ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীসকলৰ সহযোগত আমি ছাত্ৰ ছাত্ৰীসকলৰ যুগৰ বিকাশ, তাৰপিছত সিহঁতৰ বিভিন্ন ধৰণৰ যি আমাৰ শিকন সামগ্ৰী সেইবিলাক প্ৰস্তুত কৰি কি ধৰণে ছাত্ৰ ছাত্ৰীসকলৰ কৌশল বৃদ্ধি কৰিব পাৰি, তাৰ লগতে সজাগতা সভা আৰু ৰেলী ইত্যাদিৰ মাজেৰে সকলোৰে মাজত এটা জাগৰণ আনিব খোজা হৈছিল। আৰু এই অনুষ্ঠানটোক আমাৰ সকলোৰে মাজলৈ লৈ যাবৰ কাৰণে আমাৰ সকলোৰে সহযোগিতাৰ প্ৰয়োজন আছিল। সেইকাৰণে আমি প্ৰাইভেট যিখিনি ইনষ্টিটিউচন আছে তেওঁলোকৰ লগত, ডায়েটৰ লগত, এতিয়া আজি আমি ধেমাজি মহাবিদ্যালয়ত এটা অনুষ্ঠান কৰি আছোঁ। অতিথি হিচাপে উপস্থিত থাকি বক্তব্য ৰাখে শিক্ষা বিভাগৰ দায়িত্বত থকা ধেমাজি জিলাৰ অতিৰিক্ত উপায়ুক্ত ডক্টৰ সঞ্জীৱ ফুকনে। কৰ্মশালাত সমল ব্যক্তি হিচাপে উপস্থিত থাকি বক্তব্য প্ৰদান কৰে মৰিধল মহাবিদ্যালয়ৰ শিক্ষাতত্ত্ব বিভাগৰ মুৰব্বী অধ্যাপক ডক্টৰ লেখন গগৈয়ে। বুনিয়াদী স্বাক্ষৰতা আৰু সাংখ্যিকতা অভিযানৰ জিলা পৰামৰ্শদাতা ৰশ্মি দলে নিপুণ অসমৰ অধীনত ধেমাজি জিলাত ৰূপায়িত হৈ থকা সম্পৰ্কে বক্তব্য ৰাখে। ধেমাজি জিলা শিক্ষাগ্ৰহণ আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠানৰ প্ৰবক্তা মায়াশ্ৰী চেতিয়া ফুকনে বুনিয়াদী স্বাক্ষৰতা আৰু সাংখ্যিকতা অভিযানৰ অধীনত বিদ্যালয় পৰ্যায়ত গ্ৰহণ কৰিব পৰা উদ্ভাৱনীমূলক ক্ৰিয়াকলাপৰ বিষয়ে শিক্ষণ শিকন সামগ্ৰীৰ সম্পৰ্কে বক্তব্য ৰাখে। কৰ্মশালাৰ সৈতে সংগতি ৰাখি বিদ্যালয়সমূহৰ মাজত অনুষ্ঠিত কৰা উদ্ভাৱনীমূলক শিক্ষণ শিকন সামগ্ৰীৰ প্ৰদৰ্শন আৰু প্ৰতিযোগিতাখনিৰ উদ্বোধন কৰে ধেমাজি মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ দীপক কুমাৰ নেওগে। প্ৰতিযোগিতাত প্ৰথম স্থান লাভ কৰে বৰদলপা প্ৰাথমিক বিদ্যালয়ে, দ্বিতীয় স্থান লাভ কৰে নলনিপাম প্ৰাথমিক বিদ্যালয়ে, তৃতীয় স্থান লাভ কৰে চিলাপথাৰ কেন্দ্ৰগুৰি প্ৰাথমিক বিদ্যালয়ে আৰু উদগনিমূলক বঁটা লাভ কৰে যতৰপতীয়া প্ৰাথমিক বিদ্যালয়ে। স্থানপ্ৰাপ্ত বিদ্যালয়সমূহক সমগ্ৰ শিক্ষা ধেমাজিৰ তৰফৰ পৰা মানপত্ৰ আৰু পুৰস্কাৰ প্ৰদান কৰা হয়। কৰ্মশালাত সমগ্ৰ শিক্ষা ধেমাজিৰ জিলা আঁচনিৰ বিষয়া তয় অৱনী নাথ, পংকজ বৰা আৰু অৰুণিমা দুৱৰা, লখিমপুৰ ডায়েটৰ প্ৰবক্তা ইন্দ্ৰজিৎ গাম, বিবেকানন্দ কেন্দ্ৰীয় বিদ্যালয়ৰ অধ্যক্ষ মনোজ শৰ্মা, ধেমাজি মাদ্ৰাছ প্ৰাইড বিদ্যালয়ৰ পৰিচালনা সঞ্চালক বিজয় দাস, খণ্ড সমল ব্যক্তি কনক গগৈ, মুকুল হুদ, ৰূপ শিক্ষা গগৈ, প্ৰণতি দেৱী, মণ্ডল সমল কেন্দ্ৰ সমন্বয়ক ঋতু দাস, বিপুল কাকতি, জ্যোতিপ্ৰসাদ বৰা, তুলন শইকীয়া, জিনি ফুকনকে ধৰি বহুকেইগৰাকী বিভাগৰ শিক্ষা বিষয়া আৰু কৰ্মচাৰী উপস্থিত থাকি কৰ্মশালাখনি সাফল্যমণ্ডিত কৰি তোলে। নিপুণ অসম অভিযান চলি আছে, আঁচনি চলি আছে, তাৰ কাৰণে আমাৰ আজি ধেমাজি ডিষ্ট্ৰিক্টত গোটেই TLMসমূহ মানে প্ৰস্তুতৰ এটা প্ৰতিযোগিতা মানে অনুষ্ঠিত কৰিছে। আমি বহুত সুখী হৈছোঁ আৰু অকণমান এক্টিভলি মানে কাম কৰিবলৈ আমি অকণমান থল এটা পাইছোঁ, বহুত ভাল লাগিছে। তাৰ কাৰণে বিশেষকৈ আমি মানে ভাষা শিকন আৰু যি সাংখ্যিক জ্ঞানৰ ধাৰণা মানে স্পষ্টকৈ দিবলৈ ছাত্ৰ ছাত্ৰীসকলক নিপুণ অসমে মানে বিশেষকৈ গুৰুত্ব দিছে, সেইটো ক্ষেত্ৰতে আমি বেছিকৈ গুৰুত্ব দিছোঁ। আৰু TLMসমূহ আমি ঠিক তেনেদৰে আমি প্ৰস্তুত কৰিছোঁ, বিশেষ
এইফালে আপোনালোকে চালে দেখিব পৰিবেশৰ বিভিন্ন মানে জীৱ জন্তুৰ নাম আদিকে কৰি ফল মূলৰ নাম আছে আৰু এইফালে আমাৰ গোটেই শব্দ মানে সংখ্যা জ্ঞানৰ আমি ৱৰ্ডিং হিচাপত আৰু মানে সংখ্যাৰো আমি এনেকৈ বনাইছোঁ ৰাষ্ট্ৰীয় শিক্ষা নীতিত কৈছে লাৰ্নিং টু নো গতিকে আমি ছাত্ৰ ছাত্ৰীক কি মুখস্থ কৰিব কোনখিনি বিশ্লেষণ কৰিব কোনখিনি ব্যাখ্যা কৰিব সেইটো শিক্ষকৰ পৰা পোৱা নাই তেওঁলোকে গোটেই জীৱন জুৰি কেনেকৈ নিজে শিকিবলৈ শিকিব আমি কেনেকৈ শিকিম সেইটোক আমি কেনেকৈ শিকাম তাৰ ওপৰতহে গুৰুত্ব দিছে ধেমাজিৰ পৰা অশ্বিনী কুমাৰ দুৱৰাৰ ৰিপৰ্ট দ্য ষ্টাৰ ৱেভ